নমস্কাৰ সকলোকে অন্য এটি ভিডিওলৈ স্বাগতম জানাইছোঁ। আৰু আজিৰ ভিডিঅ'টো অলপ বেছিয়ে গুৰুত্বপূৰ্ণ বুলি অনুভৱ কৰিছোঁ আৰু সকলোৱে স্কিপ নকৰাকৈ চাব বুলি অনুৰোধ জনাইছোঁ। কিছুদিনৰ আগতে এখাল দম্পতীক লগ পালোঁ আৰু দম্পতীখাল দুয়োজনে পুৰুষ মহিলা উভয়ে HIV পজিটিভ। এতিয়া কথাটো হ'ল, প্ৰথমে পুৰুষজনৰ গাত HIV পজিটিভ চিটাপি লৈছিল আৰু মহিলাগৰাকীয়ে মানে ছোৱালীকালত জনা নাছিল যে তেখেতৰ হ'বলগীয়া হাজবেণ্ডজন HIV পজিটিভ। আৰু যুৱকজনে ডেকাকালতে ড্ৰাগছ সেৱন কৰিছিল, ফলত ইনজেকশ্যনৰ ফলত তেখেতৰ শৰীৰত ড্ৰাগছ লৈছিল আৰু বিভিন্ন একেটা ইনজেকশ্যনকে বিভিন্নজনে লোৱাৰ ফলত তেখেতৰ গাত HIV ভাইৰাছে থিতাপি লৈছিল আৰু তেখেতে কালক্ৰমত বিয়া কৰালে আৰু পৰৱৰ্তী সময়ত তেখেতে যিগৰাকী বিয়া কৰালে সেইগৰাকীও HIV পজিটিভ হ'ল। কিন্তু ছোৱালীজনীয়ে পিছত গম পাইছে যে তেখেতে HIV পজিটিভ এজন ব্যক্তিৰ লগত বিয়া হৈছে আৰু বৰ্তমান মহিলাগৰাকী প্ৰেগনেণ্ট। এতিয়া কথাটো হ'ল, ভাবিবলৈ গ'লে বৰ ভয়ংকৰ কথা। গতিকে আপুনি যদি কাৰোবাক ভাল পাব বিচাৰিছে, পুৰুষে হওক মহিলা হওক, আপুনি যদি বিয়া পাতিম বুলি ভাবিছে, আগতে জানি লওক তেখেতৰ আচাৰ ব্যৱহাৰ কেনেকুৱা, তেখেতৰ চাল চলন কেনেকুৱা, তেখেতে বেয়া সংগত উঠা বহা কৰে নেকি, তেখেতে ড্ৰাগছ খায় নেকি, তেখেতে বেয়া বস্তু সেৱন কৰে নেকি। গতিকে আপোনালোকে জানি লওক যাতে আপুনি আপোনাৰ জীৱনটো ধ্বংস হৈ যোৱাৰ আগতে, আৰু যদিহে তেনেকুৱা হয় তেতিয়াহ'লে আপোনালোকে তেখেতক শুদ্ধ পথত অনাৰ চেষ্টা কৰক, নহ'লে আপোনাৰ জীৱনটো মানে গতি নাইকিয়া হ'ব। এতিয়া কথা হ'ল, হাজবেণ্ড ৱাইফ দুয়োগৰাকীয়ে HIV পজিটিভ আৰু দুয়োগৰাকীয়ে বৰ্তমান ঔষধ খাই আছে, মেডিচিন লৈ আছে, আৰু মহিলাগৰাকী খুব কম সময়তে তেখেতলোকৰ এটা জীৱনলৈ এটা সন্তান আহিব। কিন্তু মেইন কথাটো হ'ল, তিনিচুকীয়া জিলাখনৰ ড্ৰাগছৰ পৰিৱেশ ইমানেই সাংঘাতিকভাৱে বাঢ়ি গৈছে, মানে ওচৰ পাজৰ পৰিৱেশ বৰ ভয়ংকৰ হৈ গৈছে। সেইদিনা এজন দেউতাকক লগ পালোঁ, তেখেতৰ ল'ৰাটোৱে ড্ৰাগছ সেৱন কৰিছিল আৰু ৰিহেব চেণ্টাৰটো 2-3 মাহ 4 মাহমান থাকি আহিল, কিন্তু ওলাই আহি পুনৰ সেই ড্ৰাগছে সেৱন কৰিছে। গতিকে মানুহখিনিৰ মানে এটা সৎ পথত আনিবলৈ বৰ কষ্টকৰ হৈ পৰিছে। গতিকে চৰকাৰক অনুৰোধ জনাম আৰু ওচৰ পাজৰ ৰাইজক অনুৰোধ জনাম, কঠোৰ হওক, আপোনালোকে নিজৰ ল'ৰাটোক চকু দিয়ক, উঠা বহা ক'ত কৰিছে কি কৰিছে। মানে ধেমালিতে ডেকা বয়সত এদিন কোনোবাই ধেমালিতে চাদা খাই দিয়ে, কোনোবাই চিগাৰেট খাই দিয়ে, ঠিক তেনেদৰে ধেমালিতে কেতিয়াবা ড্ৰাগছো খাই দিয়ে মানুহে ডেকা বয়সতে, এই লচোন ল খাইছাচোন খাইছা, সেই কাৰবাৰটোৱে মানে একদম ভয়ংকৰ দিশলৈ ঠেলি লৈ যায় তেখেতৰ জীৱনটো গম নোপোৱাকৈ। অকণমান সৰুতে ধেমালি কৰোঁতে আৰু এদিন খাব, তাৰপিছত খাব, কালক্ৰমত তেখেতলোকৰ মানে নিচালৈ পৰিণত হ'ব। গতিকে কথাটো অলপ সকলোৱে গুৰুত্ব সহকাৰে ল'ব লাগিব, কাৰণ মাজত এনেকুৱা এটা পৰিৱেশ বিৰাজ কৰিব লৈছে লাহে লাহে, মানে বৰ দুখ পাব কথাবিলাক জানিব লাগিলে। আৰু ৰাইজেও ধৰিছে, বিভিন্নজনৰ ড্ৰাগছ বিক্ৰী কৰাকো ধৰিছে, খোৱা ব্যক্তিকো ধৰিছে, ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সকলোকে মানে যিসকলে মানে বৰ্তমান এইখিনি ব্যৱস্থাত নিলিপ্ত ভূমিকা পালন কৰিছে তেখেতলোকক আহ্বান জনাওঁ, যাতে আপোনালোকে কঠোৰ হওক, আপোনালোকে ল'ৰা ছোৱালী একদম চকু দিয়ক, আৰু আপুনি কাৰোবাক ভাল পাওঁতে কাৰোবাক বিয়া পাতিবলৈ মানে যদি বিয়া পতাৰ আগতেই চাওক যে তেখেতৰ ল'ৰাটো ভাল নে বেয়া বা ছোৱালীজনী ভাল নে বেয়া, কিন্তু পিছত আপোনাৰ জীৱনটো বৰ্বাদ হৈ যাব। আৰু যদি আপুনি কোনোবা ড্ৰাগছ সেৱন কৰা ব্যক্তিক লগ পাইছে, তেখেতলোকক বুজাওক, বঢ়াওক, সৎ পথত আনিবলৈ চেষ্টা কৰক, হয়তো ভাল পথত আহি যাব, কিয় নাহিব, কিন্তু জনা বুজাকৈ আপুনি যাতে নিজৰ জীৱনটো মানে ধ্বংসৰ মুখলৈ ঠেলি নিদিব। এইখিনি কথাই ক'লোঁ। একেটা ইনজেকশ্যনে বিভিন্ন ধৰণৰজন ব্যক্তিয়ে লয়, তাৰ ফলত HIV ভাইৰাছটো বৰ সাংঘাতিকভাৱে বিয়পিছে। খোচা দাগ পাব আপুনি আজিকালি কিছুমান HIV মানে ড্ৰাগছ লোৱা ল'ৰাক লগ পালে, এতিয়া ধৰি লৈ জেলত টেষ্ট কৰিছে, কিছুমানে বহুত পজিটিভ পাইছে, বিভিন্ন ধৰণৰ গাঁৱত আছে, মেডিচিন খাই আছে তেখেতলোকে, বাৰু ভাল, ভৱিষ্যতে ভাল মানুহ, ভাল পথত আহিলে ভালে কথা, কিন্তু সেই যে বীজাণুটো ক'ৰ পৰা আহিলে সেইখিনি কথা আগতে ভাবিব লাগিব, পিছত ভাবি হয়তো সিমান লাভ নহ'ব। গতিকে সজাগ হওক, সচেতন হওক, আৰু HIV পজিটিভ কেনেকৈনো আচলতে কি কি কাৰণত খুব সোনকালে বিয়পে সেইখিনি কথা মই ক'ম বাৰু আপোনালোকক। এইখিনিয়ে ক'লোঁ আজিলৈ, গতিকে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি অনুৰোধ জনালোঁ, সজাগ সচেতন হ'বলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।